আছলাম আইকুম নমস্কাৰ মই শ্বাহিদ আপুনি চাই আছে দা ইউনিক অসমীয়া আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকৰ সৈতে আলোচনা কৰিম বি এন কলেজ ধুবুৰীত পি জি এডমিশ্যনৰ মেৰিট লিষ্ট সম্বন্ধে ইতিমধ্যে বি এন কলেজ ধুবুৰীৰ ফালৰ পৰা দুহেজাৰ চৌব্বিছ পঁচিছ বৰ্ষৰ পি জি এডমিশ্যনৰ মেৰিট লিষ্ট প্ৰকাশ কৰিছে আৰু এই ভিডিঅ'ত মেৰিট লিষ্ট ডাউনলোড কেনেকৈ কৰিব সেইটো দেখুওৱাৰ লগতে মই আপোনালোকক জনাম যে আপোনালোকে কি কি ডকুমেণ্টছ লৈ যাব লাগিব গাৰ্জেনৰ সৈতে যাব লাগিব নে অকলে ক'লে এডমিশ্যন পাব ফি এডমিশ্যন ফিজ কিমান কেনেকৈ ফিজ পে'মেণ্ট কৰিব লাগিব এই গোটেই ইনফৰ্মেশ্যনবিলাক আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকক দিবলৈ চেষ্টা কৰিম গতিকে ভিডিঅ'ৰ মাজলৈ সবিশেষ আগবাঢ়ি যোৱাৰ আগতে মই আপোনালোকক অনুৰোধ জনাম যদি আপোনালোকে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে এতিয়া মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেলেগটো প্ৰেছ কৰি দিয়ক যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যন পাই যায় আৰু মোৰ চেনেলৰ ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন সৰ্বপ্ৰথম পাব পাৰে গতিকে আহক সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ আৰু ভিডিঅ'টোৰ আৰম্ভণিতে মই আপোনালোকক ভোলানাথ কলেজ অৰ্থাৎ বি এন কলেজ ঝুবীৰ পি জি এডমিশ্যনৰ মেৰিট লিষ্টখন দেখুৱাব বিচাৰিম ইয়াতে আপোনালোকে দেখা পাইছে প্ৰভিজনল চিলেকশ্যন লিষ্ট অফ কেণ্ডিডেটছ ফৰ এডমিশ্যন ইনটো এম এ আছামিছ ইয়াতে আপোনালোকে দেখা পাইছে এম এ আছামিছ ফাৰ্ষ্ট চেমৰ কাৰণে যি মেৰিট লিষ্ট এয়া দেখা পাইছে আৰু এই মেৰিট লিষ্টৰ পৰা এডমিশ্যন হ'ব চৈধ্য আগষ্ট তাৰিখে ৰাতিপুৱা আজি এঘাৰ বজাৰ পৰা দুই বজালৈকে এডমিশ্যন হ'ব আৰু ইয়াতে প্ৰথমতে নাম আপোনালোকে দেখা পাইছে হাফিজা খাতুন ছেকেণ্ড পজিশ্যন হৈছে মনীষা খাতুন এনেকৈ আপোনালোকে নামবিলাক পাব আৰু ক কোনে কোনে চিলেক্ট হৈছে গোটেই নামবিলাকে টুৱেণ্টি থ্ৰী ষ্টুডেণ্টৰ নাম আছে তাৰপিছত ইয়াতে দিয়া হৈছে যে আপোনালোকে কি কি ডকুমেণ্টছ লৈ যাব লাগিব ডকুমেণ্টছৰ ভিতৰত প্ৰথম এটা আছে ডিগ্ৰী ৰেজিষ্ট্ৰেশ্যন কাৰ্ড ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট এডমিট কাৰ্ড মাৰ্কশ্বিট পাছ চাৰ্টিফিকেট গেপ চাৰ্টিফিকেট যদি গেপ আছে কাষ্ট চাৰ্টিফিকেট যদি কাষ্টত এপ্লাই কৰিছে তাৰপিছত আণ্ডাৰটেকিং এখন ফিল আপ কৰিবলৈ সেইখন আপোনালোকে কলেজত গৈয়ে পাব ই ডাব্লিউ এছ কেটেগৰীত খুলিলে ই ডাব্লিউ এছ চাৰ্টিফিকেট আৰু আপোনালোকে বি এন কলেজ যি অনলাইন এপ্লাই কৰিছিল সেই অনলাইন এপ্লাই কৰাৰ প্ৰিণ্ট আউট জি ইউত যিটো এপ্লাই কৰিছিল সেইটোৰ প্ৰিণ্ট আউট আৰু জি ইউ এণ্ট্ৰেন্সৰ এডমিট কাৰ্ড ইউনিক আই ডি বনাব লাগিব ইউনিক আইডি বনাব আৰু লগতে এই ডকুমেণ্টছবিলাকৰ জেৰক্স কপি আপোনালোকে লৈ যাব লাগিব লগতে আৰু এটা ইম্পৰ্টেণ্ট কথা দুই নম্বৰত কৈছে যে ষ্টুডেণ্টসকলে পেৰেণ্টছ বা গাৰ্জেন এজনক লৈ পেলাই এডমিশ্যন ল'ব লাগিব অৰ্থাৎ এডমিশ্যনৰ দিনা ষ্টুডেণ্টক অকলে অকলে এডমিশ্যন নিদিব পেৰেণ্টছ যিকোনো পেৰেণ্টছ বা যিকোনো গাৰ্ডেন এজন লৈ যাব লাগিব তাৰপিছত কৈছোঁ থাৰ্টিন থাউজেণ্ড পাৰ্ট ছেমিষ্টাৰ এম এ এছামিছ ডিপাৰ্টমেণ্টৰ এডমিশ্যন ফিজ যিটো ফিজ ইউ পি আই আইডিৰ জৰিয়তে অৰ্থাৎ গুগল পে' ফোনপে' পে'টিএম এটচেট্ৰাৰ জৰিয়তে আপোনালোকে পে'মেণ্ট কৰিব পাৰিব চ' এইখিনিয়ে আজিৰ ভিডিঅ'ত ভিডিঅ' আশা কৰোঁ আপোনালোকে ভিডিঅ'টো পাই উপকৃত হৈছে যদি ভিডিঅ'টো ভাল লাগিছে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিবৰ লগতে মোৰ চেনেলটো যদি আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব গতিকে ভিডিঅ'টোৰ শেষত মই আপোনালোকক দেখুৱাব বিচাৰিম যে আপোনালোকে বি এন কলেজ ধুবুৰীৰ মেৰিট লিষ্টটো কেনে ডাউনলোড কৰিব তাৰ কাৰণে আপোনালোকে বি এন কলেজৰ যি অফিচিয়েল ৱেবচাইট এই ৱেবচাইটত আহিব আৰু অহাৰ পিছত আপোনালোকে যদি তললৈ আহে তেতিয়াহ'লে ইয়াতে আপোনালোকে ন'টিফিকেশ্যন চেকশ্যন পাব আৰু ন'টিফিকেশ্যন চেকশ্যনৰ পৰাই আপোনালোকে যি পি জি এডমিশ্যনৰ মেৰিট লিষ্ট সেই মেৰিট লিষ্টখন ডাউনলোড কৰিব পাৰিব চ' মই দেখুৱাইছোঁ এইযোৰ ন'টিফিকেশ্যন চেকশ্যন আছে তলৰ পৰা ওপৰলৈকে গৈ আছে ইয়াতে আপোনালোকে দেখা পাব যে পি জি মেৰিট লিষ্টবিলাক বুলি লিখা আহিব আৰু আপুনি সেইটো ডাউনলোড কৰি হৈ যাব এইটো চাওক পি জি এছামিছ চিলেকশ্যন লিষ্ট এডমিশ্যন ন'টিছ তাতে ক্লিক কৰিলে আপোনালোকে এইটো ডাউনলোড কৰিব পাৰিব গতিকে আজিৰ ভিডিঅ'টো মানে ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জয় অসম জয় হিন্দ